गई तो केदारनाथ पिंडी जाम बोली आमचे ते जय केदारनाथ। हे बंधु बांधवी सकल की खबर आपनलोकर खबर निश्चय ভাল আৰু আপোনালোকে তো গম পায়ে যদি মোৰ ইনষ্টাগ্ৰামত ফলো কৰি থৈছে আপোনালোকে বা ফেচবুক পেজত তেতিয়া হলে গম পাইছে যে আমি গৈ আছো অহাকালি কেদারনাথ। সবৰে এটা ড্ৰিম প্লেস হয় কেদারনাথ, মানে কি বুলি কম আৰু বহুত বেছি মনটো ভাল লাগি আছে যে কেদারনাথ গৈ আছো আৰু ইমান ভাল জেগা এটাত গৈ আছো আৰু ইমান দূৰ, ইমান মানে সবে কয় বহুত মানে টাফ মানে যাব কাৰণে তাতে। গতিকে আমি তাৰে কাৰণে এতিয়া গণেশ মন্দিৰ গৈ আছো। গণেশ মন্দিৰত গৈ সেৱা কৰোঁ, এই চাকি বন্তি লৈছো, ধূপ চাকি জ্বলাওঁ, কাৰণ এনেও ক'ৰবাত ক'ৰবাত দূৰত যাব লাগিলে মানে ভগৱানক পূজা কৰি যাব লাগে আৰু সবে কয়। গতিকে গতিকে কালি পুৱা আমাৰ 6টা বজাত ট্ৰেইন আছে, সেইকাৰণে আজি অলপ তাৰে কেদারনাথ যোৱা যোগাৰ পাতি কি কৰোঁ নকৰোঁ কেদাৰ যোৱাৰ আগৰ মানে অলপমান কিবা কিবি ভিডিঅ' আৰু আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম। কিয়ে বগী তৰা এনি টাইম ঘৰৰ ভিতৰত থাকা, ঐ ওলা। তো বলক ৰঙা ফুল লৈ যাওঁ গণেশ মন্দিৰ, কাৰণ গণেশৰ প্ৰিয় ৰঙা জবা ফুল। আহি গলো চিৰিয়াখানাত আৰু মই অকলে অহা নাই ৰব, আৰু বহুত মানুহ আছে, কিমান মানুহ আছে দেখাম। তাৰপিছত কালিৰ কাৰণে মাইণ্ড ফ্ৰেছ কৰি আছো অলপ। মাই গড, ইয়ে কোন হে, অৰ ইয়ে কোন হে, ইয়ে কোন হে, ইয়ে মই হু, অৰ ইয়ে হামাৰি বেহেন হে, অৰ ইহা পে কিয়া হো ৰহা হে, জীৱ জন্তু হো ৰহা হে। তো ৰাইজ, আজি আমি আহিছো চিৰিয়াখানা বহুত দিন পিছত, আৰু চিৰিয়াখানাত মানে কি হৈছে বহুত আগতে আহা আৰু সৰুতে আহা মানে, তো ডাঙৰত ডাঙৰত আহিছিলো কিন্তু বহুত দিন হৈ গ'ল, 2 বছৰমান হ'ল আহা। গতিকে আজি আহিছো আমি গোটেই কাজিন বিলাক, তো ভাই ভনী বিলাক আহিছো। আমি ভাবিলো মধুস্মিতা নিজৰ জীৱ জন্তু জানোৱাৰবিলাক আজিকালি নোহোৱাই হৈছে আমাৰ চিৰিয়াখানাত, তথাপিতো যিখিনি আছে দেখাম। এইটো এটা জন্তু আহিছে জানোৱাৰ, ও মা কি পৰ্দা ৰে ৱালৰ, ও মা বহুত ধুনীয়া ৰাস্তা, আগতে ৰাজা ৰাণীৰ দিনত দৰ্জা নাছিল না, এনে পৰ্দা আছিল। ৰাইজ ইয়াতে আমাক ময়ূৰ পংখী চাব দিছে, কিন্তু ইয়াতে কিবা পেন ফাটা এইবিলাক দেখাই আছে দেখোন, পেন ফাটছি নেকি চাওঁ দূৰ, চাওক চাওক এইটো ময়ূৰ, ময়ূৰ চাওক, ময়ূৰ বগা ময়ূৰ। আমি মানে কি চাম আৰু চৰাই চিৰিকটি, আমি নিজে এটা এটা চৰাই চিৰিকটি নিজে এটা এটা বাঘ বালো, মুখত সুমাই দিব মুখখান, এনে ভয়ে নকৰে কি চলি, এই পেন পেন টুকলা পেন টুকলা চলি তাৰ ভয়ে নাই অলপ, ভালুক দেখা পালো দে, এবাৰ কি চাম। বাঘটো দেখা পালো দিয়ক, ঘুমাই আছে পিঞ্জিৰাৰ ভিতৰত। চিৰিয়াখানাখনত মানে আগতে বহুত কিবা কিবি আছিল চাব লাগে, আজিকালি একোৱে নাই ক'বা গেলি, ঘূৰিয়াল দেখাই নাই। কে দাউৰি আহিছা তই? এয়া দৈত্য গৰু এটা দেখিছো, দৈত্য গৰু।
আৰু আমাৰ সিৰিয়াখানা সোৱা হৈ গল মতামতি মানে ইমান ভালকে দেখুৱা নহল আপোনালোকৰ কাৰণ খাব লাগা একোৱে নাই মানে জীৱনটো নোহোৱাই হৈছে আগৰ দৰে গতিকে আমি অলপমান ফুৰিলো ঘূৰিলো এনজয় কৰিলো অলপমান তহঁতে এই বুঢ়ী কেইটাইও মানে জুলব গৈছা তো এতিয়া আমি ওলাওঁ আৰু পাৰ্কখন পালো সন্মুখতে পাই আমি ওলাওঁ ক'ত যাবি এতিয়া হা ক'ত যাবি কেদাৰনাথৰ কাৰণে পুৰা একদম বজাৰ কৰি আছো ঠিক আছে এইফালে জোতা জোতা এইফালে কাপোৰ চাপোৰ ললোৱে অলৰেডি কি ললো মই দেখাই দিওঁ এইফালে লং স্কাৰ্ট আছে আৰু কুৰ্তি আছে নীলা কালাৰ বগা কালাৰ কুৰ্তি আৰু কিয় কাৰ কাৰণে লৈছো জানেনে মাৰ কাৰণে মাই পিন্ধিব আমাৰ লং স্কাৰ্ট আৰু এতিয়া জোতা চাই আছো মা জোতা চাই আছো মাৰ কাৰণেও মোৰ কাৰণেও মাৰ কাৰণে মই এইযোৰ চাইছো আৰু মোৰ কাৰণে বিচাৰি পোৱা নাই কাৰণ মোক বহুত হেৰি লাগে ন মানে চাইজটো নিমিলে চাৰি নম্বৰ লাগে চাৰি নম্বৰ তো চাৰি নম্বৰৰ কাৰণে বহুত দিগদাৰ আৰু ৰীতাও যোৱা কথা আছিল কিন্তু তাই যাব নোৱাৰে বিশেষ এটা কাৰণত নেকি ৰীতা আৰু যিহেতু বিশালৰ পৰা আহিলোৱে আহোঁতে আহোঁতে গধূলীয়া হৈ গ'ল একদম মানে বজাৰ কৰি কৰি শেষে কৰিব নোৱাৰি কিন্তু মানে বজাৰৰ মানে ইমান ভিডিঅ' কৰি থকা নাই কাৰণ দৌৰা দৌৰি লাগি গৈছে না কালি যাব লাগিব সেইকাৰণে বেছি কৰা নাই আৰু তো কি কি কিনিলোঁ দেখাওঁ বাৰু মাৰ কাৰণে মই আনিছো টেন টেন চাচোন চা কেনে লাগিছে কোৱা পিন্ধিয়া কেনে দেখিবা দিয়ক পিন্ধাই কিনে দেখাই দিয়ক আমাৰ ৰাইজক আৰু দেখা পাব কেদাৰনাথত কিন্তু লং স্কাৰ্টৰ লগত কি পিন্ধবি দেখাই দি অ টপলাত সোমাইছোৱে দেখাব নোৱাৰিম আৰু ঐ তুই তুই তু এটা ওপৰত আছে কালি মাই পিন্ধি যাব দে চাওঁ এইটো কি পিন্ধবি দেখাই দিয়া আকৌ তই এইটো মাই পিন্ধি যাব কালি ফ্ৰক কুৰ্তা তই প্ৰথমবাৰ মাই ফ্ৰক কুৰ্তা পিন্ধি আছে আৰু আৰু লং স্কাৰ্ট পিন্ধি আছে কেনে লাগিব আৰু মই এইটো কেদাৰনাথত পিন্ধি যাম বুলি আনিছো এইটো পেটলাই মোৰ কাৰণে ৰাজস্থানৰ পৰা আনিছিল ৰাইজ মানে কেদাৰনাথত যাম বুলিয়ে আনিছিল ৰাজস্থানৰ পৰা মৰমতে ওম লেখা আছে তো এইটো আৰু কুৰ্তা চুৰ্তা কিবা কিবি কিনি আনিছো অ এইটো কুৰ্তা আনিছো এনে আৰু বেছি দামৰ কুৰ্তা আনা নাই ৰ'ব আপোনালোকক দামটো দেখাই দিওঁ মই বেছি দাম নহয় 199 200 টকা মাত্ৰ মাৰ কাপোৰগিলা বেছি দামী দামী আনিছো আৰু মই চব কম দামী 200 টকা 100 টকা মোৰ কাপোৰ আৰু কিনিব নালাগে মই জগন্নাথ পুৰি আৰু চচমা একযোৰ ল'ম চচমা পিন্ধিব লাগিব লেবেল দিবৰ কাৰণে আৰু এইবিলাক গামোচা চামোচা আৰনাই চাৰনাই লৈছো অ বগীতাৰে ফেল লাগ যায় কিবা কিয়ে পইচা গণি গণি আহি আছে শুনে মা গোসাৰ জেগাত যাম না সকলে আৰু যায় যি পাৰে শক্তি ইচ্ছা ভক্তি কৰছে আৰু ভগৱানৰ নামত পৰিয়াল গিলা ভগৱানৰ ওচৰত গলে বোলে অলপমান খুজিব লাগে আৰু মানুহক তেতিয়া মানে ধৰ্ম হয় বুলি কয় সেইকাৰণে আৰু দিছে আৰু আমাৰ ওচৰ চুবুৰীয়াই কিবা কিবি অলপ 50 টকা 20 টকা 10 টকা 100 টকা 500 টকা 1000 টকা যি পাৰে তাৰমানে কি হ'ল ৰাতিপুৱা চাকি বন্তি দিলোঁ তাৰপিছত মই গ'লোঁ চিৰিয়াখানা স্পীকাৰ তলত হাই চম্পাহঁতৰ লগত ফুৰিবৰ কাৰণে চব কাজিনমা আহিছিল গতিকে চিৰিয়াখানা ফুৰি আহিলোঁ অলপমান তাৰপিছত আকৌ ঘৰত আহি কিনে কাপোৰ চাপোৰ চেঞ্জ কৰি আকৌ মই বজাৰত গ'লোঁ বজাৰ এনেই অলপমান ভিডিঅ' কৰিলোঁ আকৌ এতিয়া পেকিং চেকিং কৰোঁ বঢ়িয়াকৈ কৰি কিনে ৰেষ্ট ল'ব লাগিব ন কালিৰ পৰাতো আৰু নন ষ্টপ যাত্ৰাই যাত্ৰা 11 দিনীয়া কাৰ্যসূচী মই মেক্সি পিন্ধি ল'লি দেখোন শাৰী খুলি আজিৰ পৰাই পিন্ধি থাক কাপোৰ হাও পেটলা দেখোন কিয়ে বেগ চেগ লৈ কি আনছা ও আই কিয়ে এক পেকেট বিস্কুট টাইগাৰ আনছা এইকাৰণে এক পেকেট কি আনছা কাপোৰ নেকি কি বা কাপোৰ আনছা কি আনছা চাও চাবি তোৰ ৰাইজ পেকেট কি আনছে বা চাবি চাবি ও মাই গড এই মাহা কি আনছা
Thank you, Iman Kini Alarne. Thank you, no? Yes. Aru Betla Zabon already Karan Betla the officer brought Sutina Pai or Deuda Sutina Pai got to get Sutina Pai Aru Amiduta Hulu Bekar got to get Ami Bekar on the Zaboparim. No tension. But again, Zam Babatur Zam Zabo Kintuman Milbalago office was a deep like Milbalago. The video to Hekulvaru, Fabustur Borai. The video to Yes. Aru. Jai Kedarnath! Jai Bolanath! Jai Bolanath! Jai Bolanath! Kali Jayasu! So, you are not going to be a long skirt. Long skirt? Long skirt?